কাজিৰঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হোজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু এক লাখ ভোটত লিড দিম। কাজিৰঙাত এবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ভূপেন বৰা, এই কথা আমি কোৱা নাই, এই কথা খুদ কৈছে ভূপেন বৰাই। তেওঁ আজি হোজাইত উপস্থিত হৈ এই কথা উল্লেখ কৰিছে যে হোজাই বাকী বিচাৰিছে যে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হওক ভূপেন বৰা। কাজিৰঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হোজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু এক লাখ ভোটত লিড দিম। অলপটো মোৰ লোভ লাগিছে। কাজিৰঙা লোকসভা সমষ্টি বিশেষকৈ এবাৰ চৰ্চাত আছে কাজিৰঙা, যে কংগ্ৰেছৰ ফালৰ পৰা কাজিৰঙাত কোনে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। যদিওবা এতিয়া প্ৰদেশ কংগ্ৰেছে বা হাইকমাণ্ডে কোনো ধৰণৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰা নাই আনুষ্ঠানিকভাৱে, কিন্তু এতিয়া চৰ্চাত আছে যে কাজিৰঙাত এবাৰ গৌৰৱ গগৈয়ে হয়তো প্ৰাৰ্থিত্ব পাব পাৰে বা তেওঁ প্ৰাৰ্থী হ'ব পাৰে কংগ্ৰেছৰ পৰা। কিন্তু আজি ভূপেন বৰাই সেই কথা উল্লেখ কৰিছে যে হোজাইবাসী বিচাৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী এবাৰ ভূপেন বৰা হওক কাজিৰঙা লোকসভা সমষ্টিৰ পৰা। কাজিৰঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হোজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু এক লাখ ভোটত লিড দিম। অলপটো মোৰ লোভ লাগিছে। লগতে ভূপেন বৰাই কথা উল্লেখ কৰিছে যে বিধানসভাত শপত লোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাৰতীয় ইছলামধৰ্মী লোকসকলক যথেষ্ট তুচ্ছতাচিল কৰি আহিছে, তেওঁলোকক অপমানসূচক মন্তব্য আগবঢ়াই আহিছে বুলিও ভূপেন বৰাই আজি উল্লেখ কৰিছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইছলামধৰ্মী ভাৰতীয় লোকসকলক যিধৰণে অপমান কৰি আহিছে, ইছলামধৰ্মী ভাৰতীয় লোকসকলক লৈ তেখেতৰ যিটো বিদ্বেষ, সেইটো এগৰাকী গণতান্ত্ৰিকভাৱে প্ৰতিষ্ঠিত মুখ্যমন্ত্ৰী আসনখনত বহি থকা ব্যক্তিৰ কাৰণে অত্যন্ত অশোভনীয়। ইছলামধৰ্মী ভাৰতীয় লোকসকলক যিধৰণে তুচ্ছতাচিল্য অপমান কৰি আছে, সেইটো আমাৰ সমগ্ৰ দেশৰ কাৰণে এইটো ভাল লক্ষণ নহয়। আৰু যিমানেই এতিয়া নিৰ্বাচনৰ দিন চমুৱা চাপি আহিছে, সিমানেই ৰাজনৈতিক নেতাসকলে ইজনে সিজনক এতিয়া দোষাৰোপ কৰি আহিছে। ইটো দলে আনটো দলক এনেদৰে দোষাৰোপ কৰা পৰিলক্ষিত হৈছে। কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছে যে আজমলৰ বিভিন্ন মন্তব্যক লৈ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যেই ব্যক্ত কৰিছিল, য'ত আজমলে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ তৰাৰ কথা উল্লেখ কৰিছিল। গতিকে এনেদৰে দেখিবলৈ পোৱা গৈছে যে যিমানেই নিৰ্বাচনৰ দিন চকু চাপি আহিছে, সিমানেই ৰাজনৈতিক নেতাৰ এতিয়া মুখ চুপতি বৃদ্ধি পাইছে। আৰু সমান্তৰালভাৱে আজি হোজাইত উপস্থিত হৈ ভূপেন বৰাই কাজিৰঙাত হোজাইবাসীয়ে তেওঁক প্ৰাৰ্থী প্ৰক্ষেপ কৰাটো বিচাৰিছে বুলি উল্লেখ কৰিছে।